তাতে আছিলে যত মই আমি বাছৰ পৰা নামিব লাগে আইলে মানে হাঁহৰ মাংস খাব সারপ্রাইজ সারপ্রাইজ হৈ নাথাকি বার্থডে টু ইউ হাই গাইজ কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আৰু মই দেৱশ্ৰী আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো সিম্পলি দেৱশ্ৰী আন এটি ভিডিঅলৈ আশা কৰো আপোনালোকৰ ভিডিঅটো চাই ভাল লাগিব আৰু ভিডিঅটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিল একচুৱেলি যোৱাকালি ভণ্টিৰ বাৰ্থডে আছিলে 28 ডিচেম্বৰ আৰু আজি হৈছে 21 ডিচেম্বৰ চ' মই 19 ডিচেম্বৰত ঘৰলৈ আহিছিলোঁ তাইক বাৰ্থডে বুলি ছাৰপ্ৰাইজ দিলোঁ সেইখিনিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ ভিডিঅ' কৰি চ' মই গুৱাহাটীৰ পৰা অহাৰ পৰা ৰাতি 12টা বজালৈকে যিখিনি কৰিলোঁ সেইখিনিয়ে মই আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিম তাইৰ বাৰ্থডে দিনটো এটা বেলেগ ভাগত আহিব মেবি দুদিন পিছত আহিব থাৰ্চডে মানে আহিব চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিল তেনেহ'লে বলক আজি ভিডিঅ'টো মই ষ্টাৰ্ট কৰোঁ ফ্ৰেণ্ডছ অহাকালি মানে 28 ডিচেম্বৰ ভণ্টিৰ বাৰ্থডে আৰু তাইৰ মাতি আছে মই যাম বুলি তাই গম নাপায় এতিয়া মই যাব ওলাইছোঁ আজি হৈছে 19 ডিচেম্বৰ মানে ছেটাৰডে ছানডে তাইৰ বাৰ্থডে চ' এতিয়া মই যাব ওলাইছোঁ আৰু তাইক এতিয়ালৈকে কোৱা নাই বাৰ্থডে ছাৰপ্ৰাইজ দিম বুলি ভাবিছোঁ গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু মোৰ ছাৰপ্ৰাইজটো কেনেকুৱা লাগিল আপোনালোকে ক'ব কমেণ্ট কৰি এতিয়া মই গুৱাহাটীৰ পৰা ওলাইছোঁ কাইলৈ গিফ্ট ল'লোঁ অলৰেডি বাট আৰু কিবা এটা ল'ব আছে চ' মেঘা প্লাজাত সোমাম সোমাই ল'ম লৈ পেলাই মই যাম আজি মিষ্টাৰ নাযায় হাজবেণ্ড নাযায় মই অকলে গৈ আছোঁ মেঘা প্লাজা আহি পালোহি এতিয়া এ টি এমত সোমাওঁ এ টি এমত সোমাই লৈ যি ল'ব লগা আছে লৈ ল'ম পইচাকেইটামান ওলাই ল'ম মই যি ল'ব লগা আছিল ল'লোঁ মেঘা প্লাজাকো এতিয়া জালুকবাৰী যাব লাগিব তাৰ পৰা বাছত যাম আৰু কেক ল'ব ভাবিছিলোঁ কিন্তু কেক ল'ব নোৱাৰিলোঁ মানে ড্ৰাই কেকটো নাই চ' বেলেগ কেকটো লৈ গ'লে বেয়া হৈ যাব সেইকাৰণে বেলেগ কেক ল'লে বেয়া হৈ যাব ড্ৰাই কেক নাপালোঁ চ' নল'লোঁ এতিয়া যাওঁ আৰু বাছ ফ্ৰেণ্ডছ মই আহি তেজপুৰ পালোঁহি এতিয়া বাজিছে ইভিনিং 6 বহুত টাইম হৈ গ'ল মানে বাছখন ইমান শ্ল' আছিলে আজি এনেই আহিবলৈ আপোনাৰ 3 to 4 hours লাগে তেজপুৰ আজি 5 hoursতকৈ বেছি লাগি গৈছে এতিয়া মই আহি পাইছোঁহি মিছন চাৰিআলি মিছন চাৰিআলি বুলি বেচেৰিয়াত নানামিলোঁ মোৰ ঘৰ বেচেৰিয়াত যদিও মই আজি বেচেৰিয়াত নানামিলোঁ বিকজ জানে ভণ্টিক ছাৰপ্ৰাইজ দিব আহিছোঁ আৰু ভণ্টিয়ে তাতে আছিলে য'ত মই আমি বাছৰ পৰা নামিব লাগে তাতে আছে কাইলৈ মানে হাঁহৰ মাংস খুৱাব চ' তাই আহিছিলে তাত হাঁহ কাটিবৰ কাৰণে তাতে ৰখি আছিলে মাংস ল'বলৈ চ' মই ভাবিলোঁ তাত নানামো আৰু সেইকাৰণে আহি গ'লোঁ মিছন চাৰিআলি মিছন চাৰিআলিত এতিয়া মই আছোঁ কে এফত এখন হৈছে কে এফ আপোনালোকক দেখ য'ত আপোনাৰ শ্বুটিং হৈছিলে আসামিজ কমেডি মুভি ৱেলকাম টু সেইখনত চ' ইয়াতে মই একাপ কফি খাই লওঁ আৰু ভণ্টিৰ কাৰণে কেক লৈ লওঁ লৈ পেলাই অলপমান বহি তাৰপিছত যাম আৰু ঘৰ পাবগৈ আৰু ঠিক আছে চাই থাকক খাই লওঁ
খাই ললো ইয়া জামগে ঘর জামগে কিন্তু ঘর পাইছেগে কি হব না জানো মই বহুত এক্সাইটেড গম না পাও সারপ্রাইজ টু সাকসেস হোম নে ন হোম সো গুড থাকো घर जा मैं टेम्पो सो नजानो टेम्पो के पाँच टाइम रख लगे आई हप तो सोकाले पा जाऊँ ठंडाओ लगे और रास्ता तो मास्क पिंधि अहरण बहुत मूर विषा से सो कफी कप खाली अक भल लगे तथापि अलग अलग मूर विषा से सोकाले घर पा अलग शुब लगे तेरे गिफ्ट कटाओ पेकिंग से होटल भल के देखा दूँ ये के एफ होटल देखा पासे और मिशन चारि मिशन चारिडे एक सडे गए तेजपुर मेन टाउन पा एक ढेकियाजुली एक जामुगुरी विश्वनाथ चारि मैं इतना जा राति 9:30 सो मैं घर आल सतटा बजा घर आट रूम सोमायसो यू भाईटर स्टाडी रूम है एकदम साइडर मानने लास्टर रूम और भंटी आसे इफाले माहते मोक इते लक करि थय दिसे ताइ हुनिबो बुलि मैं लाहे लाहे कय आसो শুনা পাব চাগে আপোনালোকে আৰু এইটো ৰুমৰ অৱস্থা বহুত বেয়া বেকছাইডে ইয়াত দেখিছেনে সো তাই গিফ্টবোৰ পেকিং কৰিব আছে মই এতিয়া পেকিং কৰিম আৰু মাজতে তাই গম পাই গৈছিলে ইয়ালৈ আহিব ওলাইছিল দেন তাই অলপ ভয় কৰে এইটো ৰুমলৈ আহিবলৈ কাৰণ এইটো ৰুম বহুত চাইডলৈ হয় সো সেইটো কাৰণে বাচি গ'লোঁ আৰু মোৰটো একদম মোৰটো চেচ सरप्राइज सरप्राइज ही ना था किलो बट बाय लक बस बोलो देन टाइम खुले और हुआर पसुत एतिया टाइम ने राती डिनर ना करे सो भात पानी बनाए टाइम हो जाए 8:30 में टाइम हो गोल हुआर पसुत मोर जस्ट भात खाया ही लो मने मने वो भात खाई सु और वही हुई है सु हुई थका नहीं मने रूम आता है सु ভাগর আহিছে বাট টেক সারপ্রাইজটো দিলোঁ তাৰপিছতে শুব পাৰিম এইটো ৰুমত টোপনি নাহে কাৰণ এইটো ৰুম আমি ইমান ইউজ নকৰোঁ জাষ্ট ভাইটিয়ে পঢ়ে ইয়াত আৰু ইয়াতে ভিতৰতে যিটো বাথৰুম ইয়াৰ ভিতৰত থকা বাথৰুমটোতে মই গা পা ধুই ল'লোঁ আহি পাই আৰু সেয়া এতিয়া মই গিফ্টবোৰ পেকিং কৰি লওঁ আৰু দেখাই আছোঁ এতিয়াও কিন্তু মোৰ ভয় লাগি আছে তাই যদি সাৰ পাই যায় মই গিফ্টবোৰ পেকিং কৰিলোঁ আৰু মোৰ ফোনতো চাৰ্জ নাই মোৰ চাৰ্জাৰডাল বিচাৰি পোৱা নাই বেগবোৰ বেছি খুচৰিব ভয় লাগিছে আৱাজ শুনিলে তাই আহি যাব পাৰে সেইকাৰণে দিয়ক মই পটক পটক গিফ্টবোৰ পেকিং কৰি আপোনালোকক ৰাতি 12টা বজাত লগ পাম চাই থাকক এতিয়া বাজিছে 10:30 আৰু মই গিফ্টখিনি পেকিং কৰি ল'লোঁ এতিয়া যাম তাই পূৰা টোপনি একো ক'ব নোৱাৰে চ' তাইৰ তাতে মই মানে বেডৰুমতে বস্তুখিনি থ'ম আৰু অলপ টাইম শুই ল'ম তাই গমেই নাপাব সেইটো মই জানো তাই যেতিয়া টোপনি যায় একো গম নাপায় চ' এতিয়া মই তাইৰ লগতে শুই থাকিম চাওঁ কি হয় ৰিস্ক লৈ লওঁ অকণমান আপোনালোকক ৰাতিপুৱা জনাম অ নহয় ৰাতি কেক কাটিম কেক কাটোতে আপোনালোকে গম পাই যাব
আমাৰ ৰেডি এতিয়া পুৰা 12টা বাজিছে আমি এইটো জ্বলাম সকিয়ে খাই গেল ঠান্ডি ঠান্ডি মই ৰাজৰ ৰুমত আছিলো তই গমেই নাপালি আকৌ এতিয়া উঠ আৰু ঠাণ্ডা লাগিছে দেই উঠি আজলি হেপি বাৰ্থডে টু ইউ ঠাণ্ডা লাগিছে Happy birthday to you. Happy birthday to you. Happy birthday. Ooh. Happy birthday to you. Finally, I'm a surprise to hold again. Yeah. Bye. Tomorrow, the sila. Utile. Cake cutile. আমি কপি কপি যেনটো এনেকে বাৰটালৈকে থাকিলো আৰু এতিয়া শুব লাগে ইয়াত এইজনে মোৰ ফোনটোও কপি আছে ফ্ৰেণ্ডছ মই আপোনালোকক দেখালোঁ তাইৰ বাৰ্থডে মই কেনেকৈ ছাৰপ্ৰাইজ দিলোঁ আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব পাৰোঁ আৰু আপোনালোকে এনেকৈ ছাৰপ্ৰাইজ দিয়ে নাই সেইটোও জনাব নেক্সট তাইৰ বাৰ্থডে দিনৰ ব্লগটো আহিবলৈ আছে আৰু তাই কি কি গিফ্ট পালে সেইখিনিও দেখাবলৈ আছে তাইক কৈ চাম তাইকটো বাৰু অলপ লাজ কৰে দেখাবৰ কাৰণে চ' যদি তাই দেখাব বিচাৰে তাইকো আনিম দেখাবলৈ যদি নহয় তেনেহ'লে ময়ে দেখাম আৰু মই তাইক কি কি দিলোঁ ঠিক আছে আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই থাকে আৰু লগতে ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব ঠিক আছে তেনে আজিলৈ আহোঁ বাই টেক কেয়াৰ